नमस्कार आपुनि चाइ आछे द्रुत संबाद मई जयंत माधव गोस्वामी संसद भवन कांडर मास्टर माइंड आसिल मनोरंजन दि अभियुक्त नीलमक माराथन जेरा दिल्ली आरक्षीर कृषक प्रतिबादत अंश लैछिल नीलमे एतिया पलातक आन एक अभियुक्त ललित झा बंगागांव ट्रेलर खुंडात मृत्यु तीनजर मातृकन्या सह आन एगी महिलार करुण मृत्यु कुंजिया नईर दलंगर समीपत नामनीमुआ बंगालुरु एक्सप्रेसे महतिया निले तीनियोके बंगागांव सप्राकाटा रेल स्टेशन मजद संघटित करुण घटना दुर्घटना मृत्यु मातृ कल्पना बर्मन एगार बसिया कन्या प्रिया बर्मन मृत्यु मुन्ना नाम आन एगी महिलार मृत्यु घटनस्थल रेल आरक्षी बंगागांव आरक्षी उपस्थित होनी मृतदेह उद्धार कर बुधवार संसद भवन कांडर उच्चस्तर तदंत घोषणा केन्द्र गृह मंत्रणालय सी आर पी एफर संचालक प्रधान अनीश दयाल सिंह नेतृत्व तदंत कमिटी गठन संसद दर्शक प्रवेश बाधा आरोप संसद भवन निरापत्ता भेंगुचाली कर अबांचित घटना संघटित कर युवतीसह छयजनक आटक घटनारे आरु बहुजन जड़ित थकार सन्देह संसद भवन अबांचित घटनक आरम्भ राजनीति लोकसभा अध्यक्ष आहवान कर सर्वदलियों बैठक बर्जन कर विरोधी आज सर राष्ट्रपति उभय सदन विरोधी विचार से केन्द्र गृहमंत्री स्पष्टीकरण चंडीगढ़ बैठक मिलित हुए षड़ रचना कर संसद भवन भर और बाहर आतंकर सृष्टि अभियुक्त विशेष अनुसंधानकारी कोषर सूत्र यह तथ्य चंडीगढ़ भगत सिंह विमानबंदर समय चीन बैठक पीछते यह अभियुक्त प्राय गुरुग्राम स्थित विशाल बसगृह लग अभियुक्त निबन समस्या कृषक दाबी अग्निवीर और वन रैंक वन पेन्शन विषय उत्थन विचार अभियुक्त सागर लखनऊर इ रिक्सा चालक लखनऊर आलमबागत घर सागर शर्मार दरिद्रतार सूझ लागरक उचतनी दिया निजर दरिद्रतक लताश हुई सागर जो माह दिल्ली गई सागर शर्मा दिल्ली गई भगत सिंह फैन क्लाबर सोगाजोग बुधवार संसद कांडर पीछते संसद भवन कटकटिया निरापत्ता आरोप नतुन बाधा निषेध दर्शनार्थी गैलेरी कासेरी घेरी दिया हम जाते कोनोए चेम्बर जपिया नारे लुकवाई अना बस्तु धरा पेल बडी स्कैनार संस्थापन हम सामयिकभवे संसद दर्शक प्रवेश बंध पुनर अनुमति दिले दर्शक प्रवेश पृथक गेटर व्यवस्था कर मूल गेटेरे केवल सांसदे प्रवेश अनुमति संबद माध्यम और कर्मचार पृथक प्रवेश पथ थको जामतार पर्यवेक्षित लाहरी घाट मैराबारी साइबार अपराध घाटी परिणत लाहरी घाट मैराबारी ऋण प्रदानकारी प्रतिष्ठान पीरामलर धन लोट पीरामलर ऋण लय अंतर्धान हो जाए ग्राहक लाहरी घाट मैराबारी षोल्ल ठाईत आरक्षी अभियान एनिकाते ग्रेप्तार 29टा साइबार अपराधी एक अपराधी चक्रटे भुआ नथिपत्र विभिन्न कम्पेनर पर ऋण लय प्रवंचना कर मरीगंव आरक्षी अपराध शाखार अतिरिक्त आरक्षी अधीक्षक समीरण बैश्यर नेतृत्व अभियान पूब सिक्किम प्रचंड तुषारपात आबद्ध हो विभिन्न स्थानों पर जो पर्यटक आबद्ध वृद्ध महिला और शिशुके धरी सहस्राधिक पर्यटक आबद्ध 1270 जन पर्यटक उद्धार सेनार निशा 70 माइल स्थानांतरित कर पर्यटक पर्यटक निशार आहार और विश्राम व्यवस्था कर सेनार जतीन बरार सिनेमार लगत राजनीति हुई सिनेमात राजनीति हब नालागे लंडनों पर उभति यह मंत्य जुबिन गार्गर लगते कार विरुद्धे पुनर हुंकार दी जुबिने कले का गोटे बस्तु तो राजनीति हो थाकिल का आंदोलन पांच जन शहीद हवाक राइजर ऊर क्षमा खुजिले जुबिने का सन्दर्भ निजर स्थिति स्पष्ट कर जुबिने कले मैं आगर स्थित अटल आसो मैं आगते कार विरोध करो और अनगत दिन करति दुखर कथा का गोटे बस्तु तो राजनीति हो का विरोधी आंदोलन यार बेलेगरणे हम मंत्य जुबिन गार्गर यार सामाजिक माध्यम ऊपर गुरुत्व दिया हम और प्रयोजन हमें धर्ना दिन मंत्य जुबिन बाहेटा चार बेजेरा गांवर राजखा पारा चुबुरी न खुआ उत्सव न चाउल विभिन्न व्यंजने चुबुरीबास नाम घर प्रांगण मिलीजुली अनुषित न खुआ उत्सव गोवालपारा तीव्रतर रूप धारण कर हाथी मानुर संघाते दुदिन माज जखिलित उरे निशा अर्ध शताधिक हाथी जकर चल उपद्रव उजागरी निशा कटाले कईबाख गांवर राइजे हाथिए भांगे कईबाट घर भांगे कस्तूरबा गांधी बालिका विद्यालय पकी बेग हाथी आक्रमण पर कथम्पी प्राण रक्षा पड़े हाल वृद्ध दम्पतर उरे निशा एट अंचल हाथी एट बृह जाके तांडवीला चल पीछते हाथी खेदी एजनों लोक उपस्थित नहल वन विभाग रंगापुरा अब्याहत हाथी मानुर संघात निशा खाद्यर सन्धान ऊल्ा अं बन्यहस्ती भांगे घर दुआर सन्धिया हर लगे जनबसत अंचल बन्यहस्ती प्रवेश कर चिंतित राइज मानु जी खेद चियर बखर कर सीमान मानुले चूचा लय बन्यहस्त
দিহানামেৰে মুখৰিত হৈ পৰিছে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰ প্ৰতিকূল বতৰ নেওচি দুই শতাধিক আয়ুটিয়ে বৰ্ডিং খেলপথাৰত কৰিছে দিহানামৰ আখৰা অহা 18 জানুৱাৰীৰ পৰা 14 দিনীয়া কাৰ্যসূচীৰে মাজুলীৰ আউনীআটী সত্ৰত অনুষ্ঠিত হ'ব ভাওনা সমাৰোহ ভাওনা সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত ৰাজ্যৰ 10 সহস্ৰাধিক মহিলা তথা আয়ুটিয়ে একেলগে পৰিৱেশন কৰিব দিহানাম এই উপলক্ষে শিৱসাগৰৰ পৰা দুই শতাধিক মহিলাই অংশগ্ৰহণ কৰাৰ লক্ষ্যৰে বৰ্ডিং খেলপথাৰত কৰিছে অনুশীলন ধেমাজিৰ জোনাইৰ এজন প্ৰগতিশীল খেতিয়ক ভুৱন পেগু এসময়ত ব্ৰহ্মপুত্ৰৰ প্ৰলয়ংকাৰী বানে তছনছ কৰি যোৱা আৰ্নে চাপৰিত বিগত 15 বছৰ ধৰি কৰি আহিছে কৃষি কৰ্ম 20 বিঘা ভূমিত কৰিছে বিলাহী বেঙেনা ফুলকবি বন্ধাকবি বিন অমিতা চুইট কৰ্ণৰ লগতে বিবিধ শাক পাচলি কেৱল অমিতা খেতিৰ পৰাই মাহটোত উপাৰ্জন কৰে 60,000 টকা দুগৰাকী স্থায়ী কৰ্মী নিয়োগ কৰি দৰমহা প্ৰদান কৰাৰ সমান্তৰালকৈ প্ৰতিটো ঋতু অনুযায়ী খেতি কৰা ভুৱন পেগুৱে আন বহুজনক দিছে উপাৰ্জনৰ পথ দেশপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে এজনৰ পিছত সিজন চফিউৰ ৰহমান নামৰ এজন অধিবক্তা গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চত ভেটাপৰাৰ পৰা চফিউৰক গ্ৰেপ্তাৰ কৰি ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা উজনি অসমত ঠায়ে ঠায়ে শিলাবৃষ্টি মৰাণ নাজিৰা ডিব্ৰুগড় তিনিচুকীয়াত শিলাবৃষ্টি শিলাবৃষ্টিত ক্ষতিগ্ৰস্ত বহু পৰিয়ালৰ বাসগৃহ শাক পাচলিৰ বহু বিঘাত খেতি অনিষ্ট মৰাণৰ খোৱাং উন্নয়ন খণ্ডৰ কেইবাখনো গাঁৱত শিলাবৃষ্টিৰ তাণ্ডৱ শিৱসাগৰ জিলাৰ আমগুৰিৰ নামটিকে ধৰি বিভিন্ন প্ৰান্ততো শিলাবৃষ্টি শিলাবৃষ্টিৰ ফলত ক্ষতিগ্ৰস্ত ধান খেতি শাক পাচলিৰ খেতি উদ্বিগ্ন কৃষক ৰাইজ মানকছৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত ঘোষখোৰ কৰ্মচাৰী তিঘিল ঘিলনি কেমেৰাত বন্দী চৰকাৰী বিষয়ে ঘোষ লোৱা দৃশ্য মানকছৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মী আখেৰ জামালে ঘোষ লোৱা দৃশ্য বন্দী হল কেমেৰাত সংসদ ভৱনত 144 ধাৰাত জাৰি সংসদ ভৱনত নিষিদ্ধ দৰ্শনাৰ্থীৰ প্ৰৱেশ সাময়িকভাৱে বন্ধ কৰা হৈছে প্ৰৱেশ পত্ৰৰ বিতৰণ কেইবাটাও নিৰাপত্তা সংস্থাই আৰম্ভ কৰিছে ঘটনাৰ তদন্ত বৃহস্পতিবাৰলৈ স্থগিত শীতকালীন অধিৱেশন লোকসভাত জপিওৱা দুৰ্বৃত্তৰ নাম সাগৰ শৰ্মা লোকসভাত আতংকৰ সৃষ্টি কৰা দ্বিতীয়টো দুৰ্বৃত্তৰ নাম মনোৰঞ্জন মহীশূৰৰ সাংসদ প্ৰতাপ সিংহাৰ অতিথি আছিল যুৱকজন ঘটনাৰ পাছতে দুই দুৰ্বৃত্তক ধৰিবলৈ চেষ্টা একাংশ সাংসদৰ এই ঘটনাত সামান্যভাৱে আহত হৈ অসমৰ সাংসদ দিলীপ শইকীয়া গেলেৰীৰ পৰা জপিয়াই দুৰ্বৃত্ত দিছিল শ্লোগান সংসদৰ ঘটনাৰ পাছতে চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে সংসদ ভৱনত সৰ্বদলীয় বৈঠকৰ আহ্বান লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ সৰ্বদলীয় বৈঠকত সংসদৰ নিৰাপত্তাক লৈ আলোচনা ইফালে 22 বছৰ সম্পূৰ্ণ হ'ল সংসদ ভৱনত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদলৈ প্ৰধানমন্ত্ৰীৰ শ্ৰদ্ধাঞ্জলি শ্বহীদ পৰিয়ালকো সাক্ষাৎ প্ৰধানমন্ত্ৰী মোদীৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি ছোনিয়া গান্ধী মল্লিকাৰ্জুন খাৰ্গে 2001 চনত সন্ত্ৰাসবাদী আক্ৰমণ কৰিছিল সংসদ ভৱনত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হৈছিল 9 জন আহত হৈছিল 18 জনকৈ নিৰাপত্তাৰক্ষী লস্কৰ ই তৈবা জৈছ ই মহম্মদৰ 5টা সন্ত্ৰাসবাদীয়ে চলাইছিল আক্ৰমণ আজি এছআইটিত হাজিৰ হ'ব লাগিব এপিএছচি কেলেংকাৰীৰ অভিযুক্ত এছআইটিয়ে তলব কৰিছে বঙাইগাঁৱৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নীতুমণি দাসক গোৱালপাৰাৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলেকো তলব এপিএছচি মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল এপিএছ নীতুমণি দাস ঋতুৰাজ দলে টেবুলেশ্যন চিটত বৃদ্ধি হৈছিল নম্বৰ ৰাকেশ পালৰ আশীৰ্বাদত জালিয়াতিৰে বৃদ্ধি কৰি দিছিল নম্বৰ এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা নন্দবাবু সিঙক পুনৰ 3 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ ৱাহিদা বেগমক ন্যায়িক জিম্মালৈ প্ৰেৰণ ৱাহিদা বেগমৰ জামিন নাকচ কৰে বিশেষ ন্যায়াধীশৰ আদালতে নন্দবাবু সিনহাক জেৰাত ভয়ংকৰ তথ্য লাভ কৰিছে তদন্তকাৰী এছআইটিয়ে গ্ৰেপ্তাৰৰ তালিকাত নাম নথকা বহু নতুন ৰাজপৰ্যিত বিষয়ত তথ্যও দিছে নন্দবাবুৱে ঘৰত উত্তৰ বহীত লিখি সেইসকলে জমা দিছিল ষ্ট্ৰং ৰুমত দিছপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা গৌৰৱ বৰুৱাৰ ঘৰত অভিযানত গীতানগৰ আৰক্ষীয়ে বিচাৰি নাপালে বেংক পাছবুক অম্বিকাগিৰি ৰাজচৌধুৰী পৰিয়ালৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল গৌৰৱসহ 6 অভিযুক্ত কুকন্যা বৰাৰ পাছপোৰ্ট বিচাৰি হাহাকাৰ তদন্তকাৰী দলত কুকন্যা বৰাৰ আয়তকৈ 400 গুণ অধিক সম্পত্তি দেখি হতবাক তদন্তকাৰী দল এম পি এল এ টিৰ পুঁজিৰ তদন্তত ওলাল বিস্ফোৰক তথ্য কামৰূপ মহানগৰৰ অতিৰিক্ত জিলা আয়ুক্ত কুকন্যা আজান টার্গেট নেকি মধ্যপ্রদেশের নতুন মুখ্যমন্ত্রী মুখ্যমন্ত্রী রূপে শপথ গ্রহণের পিছতে মধ্যপ্রদেশত ধর্মীয় আর রাজহুয়া স্থানত লাউড স্পিকার নিষিদ্ধ করলে ডক্টর মোহন যাদবে কেবল ইমানে নহয় রাজহুয়াকৈ মাংস বিক্রি করাতে নিষেধাজ্ঞা আরোপ করলে মধ্যপ্রদেশের নতুন মুখ্যমন্ত্রীগুলি মুখ্যমন্ত্রী রূপে শপথ গ্রহণের পিছতে অনুষ্ঠিত প্রথমখন কেবিনেট বৈঠকত মুখ্যমন্ত্রী ডক্টর মোহন যাদবে লৈছে কেইবাটাও গুরুত্বপূর্ণ তথা কঠোর সিদ্ধান্ত শক্তি বিভাগৰ গাফিলতিৰ বাবে কাজিৰঙা যুৱতীৰ মৃত্যু উন্মুক্ত ট্ৰেন্সফৰ্মাৰত লাগি মৃত্যু পুষ্পা বাউৰী নামৰ যুৱতীগৰাকীৰ গৰু চৰাবলৈ গৈছিল যুৱতীগৰাকী
চিরাং জেলার বিজনের এক নম্বর দৈলাংঝাড়ত হত্যাকাণ্ড হয়ে থাকা অবস্থাতে যুবকক হত্যা করে পলাল দুর্বৃত্ত। নিহত যুবকজন মতিলাল বর্মন একেখন বিশ্বনাথ ভতিজাকর সহ শুই আছিল যুবকজন। তেজপুরত দুটা সপ্তাহ অতিক্রম করার পিছতো সন্ধান নাই এগারী অপহৃত ছাত্রের। আরক্ষীর বিরুদ্ধে তদন্তর গাফিলতির অভিযোগ ভুক্তভোগী পরিয়ালটোর 29 নভেম্বরত সংঘটিত হয়েছিল এই ঘটনা। ছত্তিশগড়ের নারায়ণপুরত আইডি বিস্ফোরণ। আইডি বিস্ফোরণত নিহত এজন সেনা জওয়ান। নিহত সেনা জওয়ানজনের নাম কমলেশ কুমার, গুরুতরভাবে আহত বিনয় কুমার নামের আন এজন সেনা। ভয়ঙ্কর কুটাঘাতের রক্ষা পড়িল মণিপুর। মণিপুরত 45টা আইডি উদ্ধার। 24 ঘণ্টাত রাজ্যের ভিন্ন প্রান্তর উদ্ধার বিস্ফোরক। ইম্ফল মোরের রাষ্ট্রীয় ঘাইপথর দাঁতির উদ্ধার আইডি কেটা। বিজেপি মহিলা মোর্চার সভানেত্রী পদের আঙুলতা ডেকাক অপসারণ। আঙুলতার স্থানত স্বপ্না বনিয়া সভাপতির দায়িত্ব। স্বপ্না বনিয়া অনুসূচিত জাতি মোর্চার উপসভানেত্রী। বিজেপির কার্যনির্বাহকর দায়িত্ব আঙুলতা ডেকাক। বিজেপির নতুন দায়িত্ব লাভের পাছতে আনন্দিত স্বপ্না বনিয়া। স্বপ্না তেজপুরত দ পর্বতীয়ার বাসগৃহত আনন্দর লহর। পরস্পরক মিঠাই খুবাই আনন্দ উদযাপন দলীয় নেতা কর্মী। ঢোলে ডগরে বিজেপি কার্যালয়ে আগমন ঘটিল প্রাক্তন আসু নেতার। 300 শতাধিক ছাত্র সংগঠনের নেতা কর্মী সহ বিজেপির যোগদান দিব্যজ্যোতি মেধির। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায় জানালে আদরণি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এতিয়া কথা হৈছে এই 137গৰাকী পণবন্দীৰ হ'ব কি? হামাছে হুংকাৰ দিছে, হামাছে ধমকি দিছে, হামাছে কৈছে যে কোনেও তেওঁলোকে নিবিচৰাকৈ নিবিচৰালৈকে এই 137গৰাকী পণবন্দীক কোনেও নিব নোৱাৰে। আৰু যদিহে তেওঁলোকৰ চৰ্ত মানি নলয় ইজৰাইল, তেতিয়াহ'লে কিন্তু 137গৰাকী পণবন্দীক হত্যা কৰি দিব হামাছে। এয়া হৈছে হামাছৰ শেহতীয়া হুংকাৰ। এইখিনি উল্লেখ করব পাৰি যে যেহেতু মাজতে এবার যুদ্ধবিরতি হয়েছিল, 7 দিনীয়া এক যুদ্ধবিরতি হয়েছিল, আর এই যুদ্ধবিরতিত ইজরায়েলের ফালেরপরা 240গৰাকীকৈ ইজরায়েলের কারাগারত আবদ্ধ হয়ে থাকা বন্দী হয়ে থাকা বন্দীক মুক্তি করে দিয়া হয়েছিল। আর হামাছে পণবন্দী করে রখা 105গৰাকীকৈ পণবন্দী মুক্তি করে দিয়েছিল। এতিয়া 137গৰাকী হামাছর ওসর আছে। এটা হামাছে সেই 137গৰাকীক লৈ যেহেতু হামাছে ভাবিছিল যে ইজরায়েলের ওপর এক চাপ দিয়া হব, যে 137গৰাকীক লৈ ইজরায়েল চিন্তিত হব, কিন্তু ইজরায়েল চিন্তিত হওয়া নাই। বেঞ্জামিন নেতানাহুয়ে সেই বিষয়টির উপর সাংঘাতিক ধরনের মৌনতা অবলম্বন করেছে। আর বেঞ্জামিন নেতানাহুর এই মৌনতায় আসলে বিপদত পেলাইছে হামাছক। কারণ ইতিমধ্যে যরণে ইজরায়েলে আক্রমণ করবলে আরম্ভ করেছে গাজাত, গাজার দক্ষিণ গাজা হোক উত্তর গাজা হোক সম্পূর্ণরূপে উৎখাত করেছে। হামাছর যাক লাদেন বলে কোয়া হয় সেই শীর্ষ নেতৃত্বর বাসগৃহ চারিওফালে ইজরায়েলে এটা আক্রমণ করবেন সাজু হয়ে আছে। ইজরায়েলে আনকি যুদ্ধ তাত মূল শহর আছে, যত হামাছর নেতৃত্ব থাকে, সেই নেতৃত্ব থাকা সেই সমূহ শহরও আনকি কব্জা করেছে। আর এটা যরণে ইজরায়েল আগবাড়ি গেছে, গতি ক্ষেত্র হামাছ করবাত নহয় করবাত যেন এক প্রকার পরাজয়ের দিকে গিয়ে আছে যেন বোধ হয়েছে। আর সেইভাবে হামাছে যেহেতু পরাজয় বরণ করব নিবিচারে, গতি সেই 137গৰাকীক লৈ এক প্রকার যেন ইজরায়েলক ভয় ভাবুকি দিয়ার চেষ্টা করেছে যে আমি হত্যা করে দিম। কিন্তু এই গোটে বিষয়টির ক্ষেত্রে বেঞ্জামিন নেতানহু সম্পূর্ণরূপে নীরব ভূমিকা গ্রহণ করেছে। কারণ বেঞ্জামিন নেতানহুয়ে এটা করব কি, কথা হয়েছে যদিহে এই 137গৰাকীক মুক্তি করে আনবলে হয় তেতিয়াহলে পুনের যুদ্ধবিরতি হব লাগবে, যেটো ইজরায়েলে নিবিচারে। ইজরায়েলে সম্পূর্ণরূপে হামাছক নিঃশেষ করাটা বিচারি আছে আর সেইভাবে এনে ধরনের যুদ্ধ চলাই আছে। গতি এই 137গৰাকীক মুক্তি করে আনবলে হামাছর যে শর্ত থাকবে সেই শর্ত ইজরায়েলে মানিব লাগবে, যত নেকি ইজরায়েলে সেই শর্ত নামানে। গতি যদিহে শর্ত নামানে ইজরায়েলে, তেতিয়াহলে সেই 137গৰাকীর জীবন যাব নেকি? সেই 137গৰাকী হামাছে হত্যা করবই নেকি, যরণে হামাছে ইতিমধ্যে হুঙ্কার দিছে? গতি এতিয়া বেঞ্জামিন নেতানহুর অবস্থা এনেকা হয়েছে যে যদিহে সেই যুদ্ধবিরতির কথা বা হামাছর যে হেঁচা সেই হেঁচার আগত যদি ইজরায়েলে বা বেঞ্জামিন নেতানহুয়ে সৈমান হয়ে যায়, তেতিয়াহলে তেওঁ এক প্রকার পরাজয় হব। আর যদিহে সেই 137গৰাকী পণবন্দীক হামাছর হাতত এড়ি দিয়ে একবারে হত্যা করবেন, তেতিয়া বিশ্বর আগত কেনেকৈ মুখ দেখুৱাব? গতি এতিয়া এনেকুৱা ধরনের একটা অবস্থার মজার বেঞ্জামিন নেতানহু আছে। আগলে গেলেও কুয়া পায়, পিছলে গেলেও দহ গাত পায়। কিন্তু বেঞ্জামিন নেতানহুর এই যে স্থিতি, এই স্থিতিক লৈ কিন্তু হামাছ করবাত নহয় করবাত যেন হামাছে ভয় খাইছে। এটা হামাছর শর্ত সমূহ কি?
এতিয়াও হামাসৰ এটাই শর্ত যে ইন্ধন বন্ধ কৰি দিয়া হৈছে সেই ইন্ধন সমূহ আকৌ দিব লাগে এতিয়াও যেহেতু ইজৰাইলৰ কাৰাগাৰত আবদ্ধ হৈ আছে বহু কেগৰাকী পেলেষ্টাইনী লোক তেওঁলোকক মুকলি কৰি দিব লাগে তাৰ ওপৰিও এতিয়ালৈকে যিহেতু যি ধৰণে যুদ্ধ চলি আছে সেই যুদ্ধ হাম কটাব লাগে যুদ্ধ বিৰতিলৈ আহিব লাগে গতিকে এনেকুৱা ধৰণৰ যিকেইটা শর্ত পূৰ্বৰ পৰা আছিল সেই শর্ততে এতিয়াও আছে হামাস কিন্তু ইজৰাইল অৰ্থাৎ বেঞ্জামিন নেতানাহুৱে কোনো ধৰণৰ শর্তলৈ আৰু নাযায় সম্পূৰ্ণৰূপে শেষ পৰ্যায়লৈকে এটা বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হু আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড আপুনি চাই আছে দ্রুত সংবাদ প্রাক্তন আসু নেতা দীপাঙ্কর নাথেই নহয় বিজেপিত যোগ দিব বহু নেতা কর্মীয়ে প্রাক্তন আসুর সভাপতির যোগদানের চর্চাক মন্তব্য রাজ্য বিজেপির সভাপতির প্রতিখন জেলাত বিজেপি যোগদানের বাবে সাজু নেতা কর্মী শপথ দলে মধ্যপ্রদেশের নতুন সরকারে মধ্যপ্রদেশের মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করলে ডক্টর মোহন যাদবে উপমুখ্যমন্ত্রী হিসাবে জগদীশ দেবরা আর রাজেন্দ্র শুক্লারও শপথ গ্রহণ মধ্যপ্রদেশের শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে প্রধানমন্ত্রী নরেন্দ্র মোদী বিজেপির সভাপতি জে পি নড্ডার কেবাখনো বিজেপি শাসিত রাজ্যের মুখ্যমন্ত্রী শপথ গ্রহণ অনুষ্ঠানত অংশ লয় মধ্যপ্রদেশের 19 সংখ্যক মুখ্যমন্ত্রী হল ডক্টর মোহন যাদব ছত্তিশগড়ত নতুন সরকারের শপথ গ্রহণ মুখ্যমন্ত্রী রূপে শপথ দলে বিষ্ণু দেও সায়ে শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে প্রধানমন্ত্রী মোদী ছত্তিশগড়ের নতুন মুখ্যমন্ত্রীর শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও বিষ্ণু দেউসায়ে বিজেপিয়ে রাজ্যখনত দিয়া সকলো প্রতিশ্রুতি পূরণ করব বলে আশাবাদী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা রাজস্থানের নতুন মুখ্যমন্ত্রীর নাম ঘোষণা ভজনলাল শর্মাক রাজস্থানের নতুন মুখ্যমন্ত্রীর ঘোষণা বিধায়িনী দলের বৈঠকত চূড়ান্ত করে মুখ্যমন্ত্রীর নাম বসুন্ধরা রাজে প্রস্তাব আনিছিল শর্মার দিয়া কুমারী প্রেমচান্দ রাজস্থানের উপ মুখ্যমন্ত্রী তিনি রাজ্যের মুখ্যমন্ত্রী বাছনিরে বিজেপির টার্গেট 24 লোকসভা নির্বাচন টার্গেট হয়েছে জনজাতীয় ওবিসি আর সাধারণ শ্রেণীর হিন্দু ভোটার ছত্তিশগড়ত জনজাতীয় ভোটারক টার্গেট মধ্যপ্রদেশত ওবিসি ভোটারক মুহিবলে চেষ্টা রাজস্থানত সাধারণ শ্রেণীর ভোটারক মুহিলে মোদিয়ে বিধায়ক পদ ত্যাগ গুজরাটের আপর বিধায়ক ভূপত ভয়ানীর আপ ত্যাগ করে বিজেপিলে ভূপত ভয়ানী বিধানসভার অধ্যক্ষ শঙ্কর চৌধুরীর ওসরত বিধায়কজনে দাখিল করলে পদত্যাগ পত্র রাজীব ভবনত ভিড় বাড়িছে টিকট প্রত্যাশীর দুদিনত 37 জনে সংগ্রহ করলে আবেদন পত্র সোমবারে 15 জন মঙ্গলবারে 22 জনে নিলে প্রপত্র তৃতীয় দিনটো আবেদন পত্র ললে বিভিন্ন জনে প্রাক্তন বিধায়ক রাজু সাহুয়ে ডিব্রুগড়ের বাবে আবেদন পত্র জমা দিলে ধুবুরী লোকসভা সমষ্টির বাবে আবেদন পত্র ললে মানকাসর সমষ্টির প্রাক্তন বিধায়ক ডক্টর মতিউর রহমান মন্ডলে কংগ্রেসক সমালোচনা মন্ত্রী জয়ন্ত মল্ল বরুয়ার প্রার্থিত্বের নামত কংগ্রেসে টকা উঠায় বলে মন্তব্য মন্ত্রীজনের ডিমা হাসা স্বায়ত্তশাসিত পরিষদের নির্বাচনত আটাইকেইখন আসনতে জয়ী হব বলে দাবি জয়ন্ত মল্ল বরুয়ার হাফলঙত উপস্থিত হয়েছে মন্ত্রী অজন্তা নেওগ মন্ত্রীগুলো উপস্থিত বিজেপির নির্বাচন কমিটির তিনগী সদস্য হাফলঙর এখন হোটেলত দলীয় কর্মীর বিভিন্ন দল সংগঠনের সঙ্গে বৈঠক বাংলাদেশী মূলর মিয়া মুসলমানের বিরুদ্ধে সোচ্চার বিজেপি বিধায়ক ভুবন বেগু 1 ইঞ্চিও খিলঞ্জিয়ার ভূমি মিয়া বাংলাদেশী মুসলমানক বিক্রি নকরার আহ্বান বিধায়কজনের মিয়া মুসলমানের বিরুদ্ধে সকলকে মাত বান্ধি ঠিয় হওয়ার আহ্বান কা আন্দোলনকারী তীব্র সমালোচনা রাজ্য বিজেপির সভাপতি ভবেশ কলিতার কা আন্দোলন কেবল গুয়াহাটীত হয়েছিল আর গুয়াহাটীখন ধ্বংস করার কারণে হয়েছিল বলে মন্তব্য ভবেশ কলিতার বিশিষ্ট বুদ্ধিজীবী হীরেণ গোহাঁইকো সমালোচনা ভবেশ কলিতার মতে হীরেণ গোহাঁই কথাত কোনে গুরুত্ব নিদিয়ে হীরেণ গোহাঁইর ভাষণ কোনেও নুশুনে বলে মন্তব্য ভবেশ কলিতার সরকারের বিরুদ্ধে ক্ষোভ এপসর সভাপতি দীপেন বড়োর বড়ো চুক্তি আখরে আখরে পালন নকরিলে বড়ো ভোটারে আগন্তুক লোকসভা নির্বাচনত নির্ণায়ক ভূমিকা পালন করব বলে হুঙ্কার বিটিআর চুক্তি অনুসরি 7টি গাঁও অন্তর্ভুক্তির কথা আছিল যদিও মাত্র 41খনহে গাঁও অন্তর্ভুক্ত করা হল ডিমা হাসাত নির্বাচনী বতাহ মঙ্গলবারে ডিমা হাসা স্বায়ত্তশাসিত পরিষদের নির্বাচনের দিন ঘোষণার লগেলগে পার্বত্য জেলাত আদর্শ নির্বাচনী আচরণ বিধি বলবৎ হয়েছে 8 জানুয়ারীত 28টা কেন্দ্রত অনুষ্ঠিত হব ভোটগ্রহণ বাক্সার মুসলপুরত ভয়ঙ্কর ঘটনা পোহনীয়া কুকুর আক্রমণত গুরুতরভাবে আহত এগারী কিশোরী সমনীয়ার সঙ্গে খেলি থাকা অবস্থাতে কিশোরীক আক্রমণ কুকুর শিবসাগরের হোলি নেম হায়ার সেকেন্ডারি স্কুলত উত্তপ্ত পরিস্থিতি 2 শতাধিক ছাত্র ছাত্রীক পরীক্ষাত বহিবলে নিদিয়াকলে উত্তপ্ত পরিস্থিতি সময়মতে বিদ্যালয়ের মাচুল নিদিয়ার বাবে পরীক্ষাত বহিবলে নিদিলে বিদ্যালয় কর্তৃপক্ষ শাওনের কঠিয়ায় আঘোণত দিয়ে সংগতি লক্ষ্মী গৃহলৈ আদরি অনার পিছত আরম্ভ হয় নখোয়া পর্ব
बाहेटा चारियल बेजेरा गांव राजखुआपारा सुबुरीत नौखा उत्सव नौचाउलर विभिन्न व्यंजनरे सुबुरीबास नामघर प्रांगण अनुषित नौखा उत्सव शिलचर अटो और बैकर मुखामुखी संघर्ष मृत्यु एजन युवक मृत बैक आरोह युवक राहिल मजुमदार शिलचर बेरेगा अंचल संघटित है दुर्घटना जागिरोदत जातवा ट्रेभेलार दुर्घटनग्रस्त सैकेल आरोह खुंदिया दह खाउित समा ट्रेभेलार दुर्घटन मृत्यु सैकेल आरोह राजू दासर गुतर आहत ट्रेभेलार कईबाजन जी जागिरोदर भूमरागुरी भयंकर पथ दुर्घटना ट्राके महतिया निये दु बैक आरोह चिताते निहत रोमान बरपटकी नाम एजन युवक गुतर आहत आन एजन युवक चिकित्साधीन तेजपुर डकायती कांडर मूर पिस्तल तुआई डकायती युवक लुटि निले नगद 50,000 टका और मोबाइल फोन तेजपुर द पर्वतिया खाउदर सुबुरी संघटित है एक घटना बरपेटार विद्यालय प्रधान शिक्षयित्री मई मताली छात्र छात्री पोका चाउल पोकलगा चाउल भात खाने निर्देश दियार अभियोग मध्यान्ह भोजनर 450 छात्र छात्र विपरीते रांधी दिले मात्र 2 केजी दाल महानगर आश्रय गोलाघाटर निर्तित बुआरी स्वामी पर विरोधी अत्याचार अभियोग 2021 वर्ष मृत्यु महिला स्वामी दूटा बसरे महानगर बेलतलार भाड़ा घर महिला साइबर अपराधी विरुद्ध मरीगंव जिलार भिन्न प्रांत आरक्षी अभियान आरक्षर जालत साइबर अपराधत अभियुक्त 20 जन लोक लाहुरीघाट और मैराबाड़ी थानार अंतर्गत प्राय 15 स्थान चलिछे अभियान देरगांव राजपथ पिस्तलधारी युवक दादागिरी देरगांव नाहरणी खाट गांव पिस्तल देखुए मृत्यु भाबुक बास चालक अनुपम दत्त नाम युवक विरुद्ध अभियोग गोलाघाटर बासेरे घर चालक पुलिन दास जागिरोदर बरहमपुर गोरु चोर आटक बैक ललायन आन दु चोर पुआ प्रत भ्रमण अयजे गोरुसह हाते लोते धरे चोरटक गोहाल गोरु चोरी कर चोर दुटा जोराबाट गोरुभर्ती दसचकिया ट्रक सह जालत सरबराहकारी आरक्षे जब्द कर एन विलाशी वाहन ट्रकखन उद्धार 10 गोरु शिलापथार मेघालय हो बांग्लादेश अभिमुखे गई आहन दुखा गहपुर राष्ट्रीय घाईपथर का गोरु चोर सन््रास बरीगवर 5 पर गोहानी पर चोरे चोरी कर निले गोरु गोरु चोर धारा सन््रास आतंकित गृहस्थ पथ प्रादेशिकीकरण दबीबादमुखर महानगर सचल सदौम अप्रादेशिकृत शिक्षक कर्मचारी संस्थार अनिर्दिष्टकालीन अनशन 10 दिन भरी दिले एक अनशन लंकत दुजन संख्यक चुरी हुआ मोबाइल फोन जब्द जब्द 300 अधिक मोबाइल फोन जब्द सोनर अलंकार और लैपटप आरक्षी जालत 7 कुख्यात चोर विलासीपारा निषिद्ध ड्रग्सर विरुदे आरक्षी और सी आर पी एफर जौथ अभियान हेरईन सह जालत पड़ दु सरबराहकारी धृत जहानुर आली और आश्राफुल आलम रोमियार उदियाना राइज रोषत दु ड्रग्स आसक्त युवक निशासक्त दु युवक आमजेद आली और कम्बल आली बताकुशिर दु युवक ड्रग्स क्रय रोमियार केरलार सबरीमला मंदिर अभूतपूर्व भीड़ भीड़ नियंत्रण पानी हिल मार बाध्य हल आरक्षी प्रभु आयप्पानर दर्शन दक्षिणात्यर सको राज्य अहा भक्त भीड़ अभूतपूर्व परेशर सृष्टि हल मंदिर चौहद विगत कईबादिन भीड़ परलक्षित विख्यात सबरीमला मंदिर किंतु भक्तर प्रयोजन सा सुविधा नथकत क्षुब्ध बहु दर्शनार्थी मंगलबार मंदिर पथ सब्यस्त करेबाद मरियनीत कुकुरा जुजर नाम चलिसे अबाध जुआ आरक्षीक मेनेज कर मरियनीर बगिचा अंचल दिन दुपुर मुकुलिक अवैध मदर बेहा और जुआर आड्डा जुआ कुरार आड्डा विनष्ट सामाजिक परवेश कासारर मणिपुर सीमान गुलीचालन दुर्बृत्तर गुलित सेला रम्बाई नाम एजन लोक मृत्यु घटनस्थल कासार आरक्षी अधीक्षक अतिरिक्त आरक्षी अधीक्षक उपस्थित हो आरम्भ कर तदंत बक्सा एकांश बनभोजकारी दले माति से विपद बनभोज नाम खुरा पान कर नदी पेल से खुरार बटल घटनक आतंकित कुआनखाटाबी देरगावर जेलू हुआ गांव भालुकर आतंकर अवसान एन सो चाह बगान आश्रय ला भालुक ट्रेंकुलाइज बन विभाग भालुक दीर्घ समय चल बन विभाग अभियान भालुक चाबले भीड़ श श लोक कमलपुर बनरिया हाथी आक्रमण निहत एजन लोक निहत लोक कमल बर्मन नागरीजुली बजार घर उभतर पथते लोकजनक आक्रमण कर बन्य हस्ती जामुगुरीहाटर दक्षिणांचल हाथी मानुर संघात अंचल तलकाबाड़ी गांव बन्य हस्तर आक्रमण गुतर आहत हाथी उद्धर एजन लोक गुतर आहत लोक मुकुल दास नगर कठियातरी अंचल बन्य हस्तर उपद्रव कंदली पहाड़ों एमह पूर्वे खाद्यर सन्धान नामी अह शताधिक हाथी जग एट विचरण कर अंचल हाथिये खाई दहिलंग शह विघा भूमिर खाली धान
শোণিতপুৰৰ ৰঙাপুৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে অংগনবাড়ী কেন্দ্ৰ ভাঙি পেলোৱাত পাঠদান প্ৰক্ৰিয়াত জটিলতা। বাৰান্দাতে পাঠ গ্ৰহণ কৰে কণ কণ শিক্ষাৰ্থীয়ে। দুধনৈৰ মাছ জাখিলিত বন্যহস্তীৰ তাণ্ডৱ। বন্যহস্তীয়ে ভাঙিলে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ পকী বেট। প্ৰথম পি ৰক্ষা কৰিল বৃদ্ধ দম্পতীৰ। উজাগৰি নিশা কটালে কেইবাখনো গাঁৱৰ ৰাইজে। মানস ৰাষ্ট্ৰীয় উদ্যানত আপোন মনে বিচৰণ বন ৰজা। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী বনাঞ্চলত মুক্ত মনে বিচৰণ কৰা দৃশ্য বন্দী হ'ল টুৰিষ্ট গাইডৰ কেমেৰাত। মানসত বন ৰজাৰ বিচৰণৰ দৃশ্যই আমোদ দিলে পৰ্যটকক। জাগীৰোডৰ ঘগুৱাত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী। কাৰ্যসূচীৰ অংশগ্ৰহণ স্থানীয় বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ। কাৰ্যসূচীৰে ৰাইজৰ মাজত চৰকাৰী আঁচনিক লৈ সজাগতা। সংকটৰ গোৰাহত 1700 শতিকাতে খন্দোৱা শিৱসাগৰ ঐতিহাসিক যমুনা পুখুৰী। যমুনাৰ বৃহত্তৰ এলেকা বেদখল কৰিছে একাংশ লোকে। একাংশই ডাম্পিং গ্ৰাউণ্ড ৰূপে ব্যৱহাৰ কৰিছে যমুনা। আৰু বুধবাৰৰ পৰা মিৰ্জাত আৰম্ভ হ'ল ফুটবল প্ৰতিযোগিতা। কামৰূপ জিলা শিক্ষা আৰু প্ৰতিষ্ঠানৰ উদ্যোগত এই প্ৰতিযোগিতা। উপস্থিত থাকিল সহস্ৰাধিক ক্ৰীড়াপ্ৰেমী। আৰু ইয়াৰ সৈতে দ্ৰুত সংবাদৰ পৰা বিদায় ললোঁ। নমস্কাৰ।